কি কম আজি কেই নম্বৰ দিন আজি 2 নম্বৰ ভালকে চলোৱা হয়নে আগতে ক'ত চলাইছিল প্ৰথম ফিল্ডত এদিন চলাইছিলোঁ তাৰপিছত ফিল্ডৰ পৰা প্ৰথম দিনা আকৌ ৰাস্তাত উঠাইছিলোঁ তাৰপিছত ছেকেণ্ড দিনা এইটো ৰাস্তাতে চলাইছোঁ আৰু আজি থাৰ্ড আজি 3 নম্বৰ দিন হয় চলো কি মনত আছে এইটো নমাব লাগে হেণ্ড ব্ৰেক নমস্কাৰ বন্ধুসকল কাৰিনফো আছামৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি দেখিছে গাড়ীত বহি আছোঁ আৰু ড্ৰাইভিঙৰ আজি চেনেলত কেই নম্বৰ লেশ্যন হ'ব নাজানো কিন্তু মানুহজনীৰ কাৰণে আজি 3 নম্বৰ দিন প্ৰথম দিনা ফিল্ডত ঘূৰিছিলে ছেকেণ্ড দিনা ৰাস্তাত অকণমান ওলাইছিলে আজি আহিছোঁ হাইৱেত চলাই আছে আজি এতিয়া ফিল্ডৰ পৰা হাইৱেলৈকে টোটেল 3 দিন লাগিছে 3 দিনত এতিয়া হাইৱেত চলাই আছে বৰ্তমান পাৰফেক্ট হোৱা নাই তথাপিও এই ৰাস্তাটোত বেছিকৈ গাড়ী অহা যোৱা নকৰে তাৰ বাবে এই ৰাস্তাটোত লৈ আহিছোঁ আৰু এয়া বিভুৰ নিচিনা দেখোন গাড়ীখনত তো প্ৰথম দিনৰ পৰা আজিলৈকে ডিফাৰেঞ্চ কিমান ভাল বহুত এটা শিকিব পাৰিছোঁ ৰাস্তা ইয়াত অকণমান বেয়া আছে বহুতখিনি অভিজ্ঞতা হৈছে আৰু কিছু নজনা বস্তু জানিব পাৰিছোঁ ৰাস্তাত যেতিয়াহে গাড়ীখন উঠোৱা হয় বা চলোৱা হয় তেতিয়াহে গম পোৱা যায় সৰু সৰু বস্তুবিলাক ন'টিছ কৰিব পৰা যায় এনে ফিল্ডতে ঘূৰি থাকিলে একো গম পোৱা নাযায় যেনিবা মানে 3 নম্বৰ দিনত তো ওভাৰটেক কৰি আছো যে এতিয়া বৰষুণ আহিলে এতিয়া ৱাইপাৰ কেনেকে চলাবি ক সেইটো শিকা নাই নহয় সেইটোতো শিকা নাই এতিয়া গাড়ীখনটো চলোৱাৰ আগতে সেইটো শিকি ল'ব লাগিছিল বাৰু চেনেলত যদি ভিডিঅ' কেইটা চালি হয় ফাৰ্ষ্ট লেছন 1ত গোটেইখিনি দিয়া আছিলে কেনেকে কি চলাই কেনেকে কি কণ্ট্ৰল কৰে কিয় চোৱা নাছিলি চোৱা নহ'ল বাৰু এতিয়া কি কৰিবা বিচাৰিব লাগিব চুইচটো ক'ত আছে লাহে লাহে বৰষুণ পৰা আৰম্ভ হৈছে কিন্তু ৱাইপাৰডাল কেনেকে চলাই সেইটো বৰ্তমানলৈকে শিকা তিনি লগে লগাই দিলা আকৌ লগে লগে লগাব নালাগে নেকি ইয়াত আকৌ 2 লগাবই লাগিব এতিয়া আচ্ছা আহি গৈছে না তো স্লো কৰা লাহে উঠাই গুড ভেৰি গুড ব'লা ইয়াত সাইডত দেখাব 4 নম্বৰ যদি উঠাব আছে এতিয়া নৰ্মেল হৈ আছে অলপ এক্সেলাৰেটৰ দিলে ওয়ার্নিংটো চাও তেতিয়াহে গম পাম 4 আচ্ছা কনফাৰ্ম কি হৈ গ'ল আৰু
মই বস্তুবিলাক পুৰা বেছিকৰ পৰা শিকাইছো নে শিকাইছা আৰু ধুনীয়াকৈ এটা এটা সৰু সৰু বস্তু তুমি শিকাই দিছা সেইটো কাৰণে ভাল লাগিছে লাহে লাহে লাগিছে আৰু ৰাস্তাটো ভাল বহুত ধুনীয়া ৰাস্তাৰ মাজত যে এতিয়া ইয়াতে যে মাজৰ হোৱাইট লাইনডাল আছে হোৱাইট লাইনডাল মাজত কাটা কাটা আছে পুৰা কণ্টিনিউ নাই তো তাৰ মিনিংটো কি হয় ইয়াৰ মিনিংটো হ'ল এইটো মানে ৰাস্তাটো মানে হাইৱে সেই কিবা সেনেকে গম পোৱা যায় কাটা কাটা আছে এতিয়া সাইডৰ ফালে পুৰা এনেকুৱা ফুল এইটো মাজত এনেকে কিয় কাটা কাটি আছে হাইৱে হয় এডাল এৰি এডাল আছে কিয় আছে এনেকে এইটো হাইৱে নেকি হাইৱে হলেও হাইৱেটো আছে হেৰিটো থাকিব এইটো কাটা কাটি আছে মানে কি মাজত এডাল এৰি এডাল আছে তাৰ মিনিংটো কি হয় তাৰ মিনিংটো হৈছে ইয়াত তই অভাৰটেক কৰিব পাৰিবি আৰু যদি লাইনডাল পুৰা ষ্ট্ৰেইট থাকে যদি মাজৰখিনি যদি ষ্ট্ৰেইট থাকে মেক্সিমাম টাৰ্ণিং চাৰ্ণিঙত দেখা যায় তো তাত অভাৰটেক কৰিব নোৱাৰি ঠিক আছে হ'ব বাৰু